Gaurav Gogoi agrogoti লাভ কৰি আছে Jorhatot এই পৰ্যন্ত পোষ্টেল বেলটৰ গণনা সৰ্বানন্দ খুনুৱাল agrogoti লাভ কৰি আছে ডিব্ৰুগড়ত এসকেএমৰ প্ৰাৰ্থী সিকিমত ইন্দ্ৰহাং চুব্বা এখন তেওঁ agrogoti লাভ কৰিছে প্ৰদান বৰুৱা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী লখিমপুৰৰ তেওঁ agrogoti লাভ কৰিছে আৰু ৰঞ্জিত দত্ত তেওঁ agrogoti লাভ কৰিছে জয়ন্ত আৰু ব্ৰেকিং আছে আপোনাৰ অসমৰ আমি আপডেট হৈছে অসমৰ আখনৰ আপডেট আমি জনাইছো এই মুহূৰ্তত 14 আখনৰ 8 খনৰ এই মুহূৰ্তত তথ্য আহিছে যত 5 খনত বিজেপি agrogoti লাভ কৰি আছে Congressor Honka Briti Paisa, Tinikonole Briti Paisa, Congressor of Gogoti, Porikonka. Into ballot paper is the accounting was EVM Kulan. EVM Kulila. Sanata was that EVM Gonona and Boys and Bazit Risminit or Logalage, a Homer, a Kadik, Bootcandot, a Homer Bootgonona Candot, EVM Gonona and Boys are a motors, he hotia to talk. He hotia to talk, no hori, Tinikon, Dhubri, Honor Congress of Grogodi Laporise, Nogaon Congress of Grogodi Laporise, Jorhat Congress of Grogodi Laporise, Yerbi Poet, Dibrugarh, Dibrugarh, Lakhimpur, Hunitpur, A Hon Homohan, Pascona Honor, BJP. অগ্রগতি লাভ কৰিছে এই মুহূৰ্তত কংগ্ৰেছ তিনিখন আসনত যদি দুখন আসনত জয়ী হ'ব পাৰে বুলিহে সাহগীয় পক্ষৰ পৰা কৈ আছিল বিভিন্ন সময়ত 11.5 12 এই ধৰণৰ পৰিসংখ্যা কৈ আছিল কিন্তু তিনিখনত আসনত এই মুহূৰ্তত অগ্ৰগতি আৰু পাঁচখনত ভাৰতীয় জনতা পাৰ্টিৰ অগ্ৰগতি মই পুনে আহিছো কংগ্ৰেছৰ প্ৰতিনিধি ওচৰলৈ গগৈ ডাঙৰীয়ানি সক এখাৰ কথা আছে মৰ্নিং শ্ব'জ দ্য ডে ৰাতিপুৱাই কথাখিনি আপোনাৰ দিনটো কেনেকুৱা যাব তাত গম পাই যোৱা হয় আৰু আমি আগৰ পৰাই কৈ আছিলো যে আমাৰ ধুবৰি খুব ধুনিয়া এটা ৰিজাল্ট হ'ব Jorhatot আমাৰ এটা খুব ধুনিয়া ৰিজাল্ট হ'ব আৰু নগাঁও হ'ব তাৰ উপৰি আৰু বহুত গিখন এখন আছে সো সাৰপ্ৰাইজ ইজ ইয়েট টু কাম এতিয়ালৈকে সো ফাৰ ধুনিয়াকে গৈ আছে আৰু যেনেকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছিল যে 12 খনত পাম 14 খন পাম হেনেকে আমি এতিয়াও কবলৈ নাযাও কিন্তু আমি জানো যে ভাল এটা প্ৰতিদ্বন্দ্বিতা হৈছে আৰু আমি ধুনিয়াকে বহুত যথেষ্টখন লাষ্ট টাইমৰ হিচাপত আখন বাহিব আৰু আমাৰ যথেষ্টটা ভাল গুৱাহাটীক লৈ কি কয় গুৱাহাটীক লৈ মই যথেষ্ট আশাবাদী ইনফ্যাক্ট গুৱাহাটী লৈ মই কালিলৈকে যিমানখিনি বৰ সাৰ্ভে কৰা হিচাপত আমি ভাবিছো যে যথেষ্টটা ভাল মানে আপোনাৰ ৰিজাল্ট হ'ব আৰু আমি আবেলি আশা কৰো যে লাডুটো লৈ মিৰাবাইদকে খুৱাব পাৰো হেতু লৈ আমাৰ এটা যথেষ্ট আশাবাদী হৈ বিজেপিৰ প্ৰতিনিধি আসল ঘটনাটো চাওক এতিয়া যিখিনি বেলটৰ মানে কাউন্টিং হৈছে খুব কম এটা পাৰ্সেন্টেজ আৰু আমাৰ বিজেপি ডলৰ পৰা ধৰিলো কাৰ্যকৰ্তা সকল আৰু ৰাইজৰ যেটো এনালাইসিস এটোত আমি 12 প্লাস এখন 12 খন এখন আমাৰ নিশ্চিতভাৱে আছে সময় লগে লগে তো আপোনালকে গম পাব যে তেওঁলোকৰ ধাৰাটো কমি আহিছে আৰু ইতিমধ্যে সৰ্বভাৰতীয় পৰ্যায়ত আপোনালকে দেখিছে যেটো আমাৰ 400 ৰ কথা আছিল হেতুলৈকে প্ৰায় আমি ধাৱবান হৈছো এটা 278 লৈকে গৈছে 452 ভিতৰত গৰি এটো পৰ্যায়ক্ৰমে যেতিয়া কাউন্টিং আগবাঢ়ি গৈ থাকিব তেতিয়ালৈকে দেখিব যে অসমটো প্ৰায় আমি যি ধৰণে আসলতে টেলিটো কৰিছো বা যি ধৰণে আমি ধাৰণা কৰিছো সেই ধৰণে আমি জয়ী হ'বলৈ সক্ষম হ'ম Science was a bit of the Comcom Zod Bellatasile, Comcom Bellatasile, that Science was a bit of Gonaki, Science was a local. EPM or Amboise, Moe, total breakup number two, Lubulek, Sestakuriasu, Amizodi Paru, Skymer Corpora, Amar result update team, Rator Prazodi, Ami. বাপুল হাবৰ পৰা যদি আমি তথ্য লব পাৰো তেওঁলোকলৈ যেহেতু পুনপটিয়াকৈ তালৈ দি আছে যোগাযোগ কৰি আছে কাউন্টিং টেবলৰ পৰা কাউন্টিং ষ্টেচনৰ পৰা পুনপটিয়াকৈ দি আছে আৰু তেওঁলোকৰ পৰা আমি আপডেট পাইছো গতিকে মই অনুৰোধ জনাম আমাৰ কৰ্মকৰ্তাসকলক আমাক অলপ ব্ৰেকআপ দিবলৈ বিশেষকৈ সৰ্বানন্দ খুনুৱাল আৰু লুৰিনজ্যোতি গগৈ ভোটৰ ব্যৱধান কিমান গৌৰৱ গগৈ আৰু তপন গগৈ ভোটৰ ব্যৱধান কিমান ধুবুৰী এখনখন চাবলগীয়া হ'ব আজমল আৰু ৰকিবুল হুছেইনৰ ভোটৰ ব্যৱধান কিমান এবাৰ সেই এখনখন বৰ চাবলগীয়া হৈছে নগাঁও চাবলগীয়া হৈ আছে প্ৰদ্যুত বৰদলৈ আৰু সুৰেশ বৰা ভোটৰ ব্যৱধান কিমান আৰু অসমৰ ৰাইজে নেচপৰি ধুবুৰী কথা কৈছে ধুবুৰী যথেষ্ট আকৰ্ষণীয় আতিবাৰে পৰাগমনি আদিটো আপুনি কৈছে ধুবুৰী পৰাগমনি চাৰিখনলৈ বৃদ্ধি পাইছে কিন্তু কংগ্ৰেছ চাৰিখনলৈ বৃদ্ধি পাইছে অৰ্থাৎ এই পৰিসংখ্যা অনুসৰি এবাৰ যদি মই স্ক্ৰিনত চাব পাৰো কংগ্ৰেছ চাৰিখন এখন তাৰ মানে কৰিমগঞ্জ এখনখনো কংগ্ৰেছৰ এই মুহূৰ্তত অগ্ৰগতি আছে প্ৰাথমিক ট্ৰেন্ড অনুসৰি 7খন আৰু চাৰিখন 11খনৰ এই মুহূৰ্তত হিচাপ আহিছে 7খন আৰু চাৰিখন জয়ন্ত এই সংখ্যাটো কিন্তু মন কৰিব লাগিব এটা শক্তিশালী প্ৰতিদ্বন্দ্বিতা হ'ব প্ৰথমে 2 আছিল আৰু দুই প্ৰথমে 5 আৰু 2 আছিল তাৰপিছত 3 আৰু 8 হল তাৰপিছত এতিয়া 7 আৰু 4 বিজেপি 7 খনত কংগ্ৰেছে 4 খনত আপুনি ধুবুৰী কথা কৈছে ধুবুৰী ৰকিবুল হুছেইনে অগ্ৰগতি লাভ কৰি থকাৰ খবৰ আহিছে কিখন এটা কথা ঠিক কিন্তু দেই ৰাইজে যি কথাটো ভোটাৰ সকলে কৈছিল বা যিটো ট্ৰেন্ড হ'ব পাৰে যত কৈছিল ৰাইজে কৈছিল যে ধুবুৰী ৰকিবুল হুছেইন জিকিব প্ৰায় কৈছিল এক্সিট পোলত নগাঁৱত কংগ্ৰেছ জিকিব আৰু কৈছিল দুখনত 50-50 ফাইট হৈছে Jorhator কথা কৈছিল আৰু কৰিমগঞ্জৰ কথা কৈছিল গতিকে ইফালে প্ৰধান বৰুৱা অগ্ৰগতি লাভ কৰি আছে লখিমপুৰ সমষ্টিত গতিকে ৰাইজে এটা ঠিক wave এটা ধৰিব পাৰিছিল দুখনত একদম কোট কোট ক্লিয়াৰ টেন্ডেড আৰু কোট কোট শক্তিশালী মুখামুখী প্ৰতিদ্বন্দ্বিতা হ'ব যে ইফাল কিফাল হৈ যাব পাৰে এই কথাটো কিন্তু ঠিকে কৈছিল জয়ন্ত নিশ্চয় নিশ্চয় আপুনি ধুবুৰী কথা কৈছিল ধুবুৰী পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বংগন সংযুক্ত হৈছে আমাৰ কোটে বিপুল ডাঙৰ খবৰ যে ৰকিবুল হুছেইনে অগ্ৰগতি লাভ কৰি আছে ধুবুৰীত Hi Janta, Aro Parakmani Aditya, যে এই মুহূৰ্তত ধুবুৰী লোকসভা সমষ্টিৰ পোষ্টেল বেলটত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে অগ্ৰগতি লাভ কৰিছে সমান্তৰালকৈ নগাঁওতে কংগ্ৰেছৰ প্ৰাৰ্থী ইয়াতে প্ৰদ্যুৎ বৰদলৈ আগবাঢ়িছে আৰু ঠিক জোৰাটতো গৌৰৱ গগৈ আগবাঢ়িছে হাফিজ ছচিৰ আহমেদ চৌধুৰী কংগ্ৰেছৰ প্ৰাৰ্থী মাৰ্জিন গম্পোৱা হৈছে পোষ্টেল বেলটৰ বিপুল না মাৰ্জিন বিপুলতকৈ আগতে স্ক্যামাৰ্কত পাঞ্জালে গম্পাব কানেক্ট কৰিব চেষ্টা কৰো আৰু আমাৰ নিজৰ টেকনলজিৰ জৰিয়তে আমি স্ক্ৰিনটো পাম